কাজিৰঙাৰ গৰ হত্যা প্ৰসংগত পুনৰ হৰব ৰকিবুল হুছেইন সকলোত কথা তথ্য সহ প্ৰমাণ দিব বুলিও হংকাৰ বিৰোধী উপদলপতি গৰাকীৰ উজান বজাৰৰ ৰঙা মোনা সন্দৰ্ভত প্ৰত্যুত্তৰ দিলে ৰকিবুল হুছেইনে নিৰ্বাচনৰ সময়ত সেই সন্দৰ্ভত মুখ খুলিলে মুখ্যমন্ত্ৰীৰ ক্ষতি হ'ব বুলি প্ৰসংগ এৰাই চলাৰ চেষ্টা কৰিলে কংগ্ৰেছ নেতা গৰাকীয়ে মই এই প্ৰত্যাহ্বান সাদৰেৰে গ্ৰহণ কৰিছোঁ নম্ৰতাৰে ভদ্ৰতাৰে ৰাইজে বুজাকৈ প্ৰতিটো কথা মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া উত্তৰ দিম মই পুনৰবাৰ কৈছোঁ নিৰ্বাচনী বতৰত এইবিলাক কথা ক'লে তেওঁৰ হানি হ'ব ৰাজনৈতিক কথা ক'বলৈ বিচাৰিছোঁ তেওঁ যদি এনেধৰণৰ কথা সুধিব বিচাৰিছে মই এইবাৰ গুৱাহাটীলৈ যাম গুৱাহাটী গৈ কাগজখিনি লৈ আনিম আৰু ধুবুৰীতে আহি গোটেই কথাখিনি আপোনালোকক তন্ন তন্নকৈ ক'ম অলপ গাৰা দিছে গম পাইছে তেওঁ সেইকাৰণে মই কৈছোঁ নহয় যদি নামিব লাগে ভালকৈ নামিম আধা আধা কৰি কিলাম